নমস্কাৰ দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াঙ্কা আহিছো খবৰৰ মাজলৈ গুৱাহাটী দলবদ ধৰ্ষণৰ ঘটনা বিৰুবাৰীত এগৰাকী কিশোৰীক ধৰ্ষণ কৰিছে দুই লম্পটে বিৰুবাৰী থানাত নিৰ্যাতিতা কিশোৰী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ হৈছে নয়ন বাঢ়ৈ আৰু এটা কিশোৰ বিৰুবাৰী থানাত আৰক্ষীৰে জেৰা কৰা হৈছে দুই লম্পটক রাজ্য সরকারী কর্মচারী করাব নারি দ্বিতীয় বিবাহ দিসপুরের অনুমতি অবিহনে কর্মচারী করব নারি দ্বিতীয় বিবাহ কোনো স্বামীয় স্ত্রী জিয়াই থাকা অবস্থাত করাব নারি দ্বিতীয় বিবাহ আর পত্নীয় স্বামী জিয়াই থাকলে করাব নারি দ্বিতীয় বিবাহ নির্দেশনা উলঙ্ঘা করলে দিয়া হব বাধ্যতামূলক অবসর নির্দেশনা উলঙ্ঘনা করলে ধরব লাগবে জরিমানাও দেরগাঁও যুবকর আত্মহত্যা ঘটনার তদন্ত মুখ্যমন্ত্রী ঘোষণা করেছে মুখ্যমন্ত্রী নির্দেশের পিছতে এটা তৎপর হয়ে পড়ছে ডিজিপি দেরগাঁও আরক্ষীয়ে বিনা দোষত অজয় দত্তক প্রহার করার অভিযোগ পরিয়ালর আরক্ষীর অত্যাচারের বাবে যুবকর আত্মহত্যার ঘটনাক লৈ রাজ্যজুড়ি সৃষ্টি হয়েছে ব্যাপক প্রতিক্রিয়ার বিজয় দশমীর দিনা বিনা দোষত আরক্ষীর প্রহারের বলি হয়ে চরম পথ বাছি লৈছিল দেরগাঁওর অজয় দত্ত নামৰ এজন যুবকে দেরগাঁও আরক্ষীর বিরুদ্ধে অভিযোগ তুলি ফেসবুক লাইভ করে চরম পথ বাছি লৈছিল অজয় দত্তই কোনো কারণ নোহোৱাকৈ বিজয় দশমীর দিনা দেরগাঁও যান বাহন আরক্ষী আর আরক্ষীর এজন গাড়ি চালকে মারপিট করেছিল অজয় দত্ত বিনা দোষত যুবকজনক আরক্ষীয়ে প্রহার করার ঘটনায় মানসিকভাবে ভাগি পড়েছিল অজয় দত্তই আর নিয়মীয় কর্মচারী নোহার পাছতো রাজহুয়া স্থানত চরঘুচারে গাড়ি চালক কেনে মারধর করেছে বলে তীব্র প্রতিক্রিয়া প্রকাশ করেছে লোকসকলে ইয়ার পিছতে ফেসবুক লাইভত দেরগাঁও আরক্ষীর বিরুদ্ধে অভিযোগ উত্থাপন করে আত্মহত্যার পথ বাছি ললে কুমারগাঁও দোলমুখর যুবক অজয় দত্তই অজয় মৃত্যুর পাছতে এতিয়া সমগ্র দেরগাঁও সৃষ্টি হয়েছে চাঞ্চল্য ঘটনা সন্দর্ভত অজয় দত্তর পরিয়ালে দেরগাঁও আরক্ষীর বিরুদ্ধে এজাহার দাখিল করার অজয়ের মৃত্যুর ঘটনার সঠিক তদন্তর দাবি করেছে উল্লেখ যে এই ঘটনাক লৈ মুখ্যমন্ত্রীর নির্দেশের পিছতে যুবকর মৃত্যুর তদন্ত ঘোষণা হয়েছে ডিব্রুগড় চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে এখন হোটেলত এজন যুবকক চোকা অস্ত্রে করেছে আক্রমণ চিকিৎসাধীন অবস্থাত রাহুল রায় নামৰ যুবকজনের মৃত্যু হয়েছে ডিব্রুগড়ৰ গ্ৰেহেম বজাৰৰ এখন হোটেলত কাম কৰিছিল ৰাহুলে নৱমী নিশা হোটেলৰ ৰান্ধনীৰ সৈতে কাজিয়া হৈছিল ৰাহুলে ৰান্ধনীৰ মৃণাল ঠাকুৰীয়াই ৰাহুলৰ পেটত সুমুৱাই দিয়ে কটাৰী হত্যাকাৰী মৃণালক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত বাতৰি সংগ্ৰহ কৰিবলৈ থানালৈ যোৱা সাংবাদিকক বাধা হোটেলৰ একাংশই থানাত প্ৰৱেশ কৰাত বাধা প্ৰদান কৰে সাংবাদিকক অভব্য আচৰণ কৰে হোটেল কৰ্মচাৰীয়ে যোৰহাটৰ চুৰিকা হত্যাকাণ্ডত জড়িতৰ সন্ধান এতিয়াও লাভ কৰা নাই আৰক্ষীয়ে প্ৰত্যক্ষদৰ্শী কাৰোবাৰ হাতত যদি ৰেকৰ্ডিং আছে ভিডিঅ' ৰেকৰ্ডিং আছে আৰু কিবা তথ্য আছে তেনেহলে আৰক্ষীক দিবলৈ আহ্বান জনাইছে এতিয়াও সংকটমুক্ত নহয় আহত বাবু চৌধুৰী ঘটনাস্থলীৰ সমীপৰ গড়ালিৰ দুয়োকাষে থকা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ পৰা চি চি কেমেৰাৰ ভিজুৱেল সংগ্ৰহ কৰি পৰীক্ষা কৰি আছে আৰক্ষীয়ে আৰু ঘটনা সংঘটিত হোৱাৰ সময়ত কোনো লোকে যদি ভিডিঅ' বা ৰেকৰ্ডিং কৰিছে বা কোনো ধৰণৰ তথ্য আছে তেনেহলে আৰক্ষীক দি তদন্তত সহায় কৰিবলৈ আৰক্ষীয়ে জনাইছে আহ্বান আনহাতে ভিডিঅ' বা তেনে কোনো তথ্য প্ৰদান কৰা লোকৰ পৰিচয় গোপনে ৰখা হ'ব বুলিও আশ্বাস দিছে আৰক্ষীয়ে ইফালে আহত বাবু চৌধুৰীৰ স্বাস্থ্য সামান্যভাৱে আৰোগ্য হৈছে অভয়াপুৰীৰ কছাৰী পেটিত ভয়ংকৰ অগ্নিকাণ্ড তৃতীয় খণ্ডৰ খুজবুৰ আলীৰ ঘৰত হৈছে অগ্নিকাণ্ড পাকঘৰৰ পৰা সূত্ৰপাত ঘটিছে জুই অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত হৈছে জোনাইত ভয়ংকৰ ঘটনা জৰাজীৰ্ণ বাহৰ দলং ভাঙি আহত হৈছে ছাত্ৰ ছাত্ৰী জোনাইৰ চহবাৰীত সংঘটিত হৈছে এই ঘটনাটো দলং ভাঙি নদীত পৰিছে ছাত্ৰ ছাত্ৰীসকল ঘটনাত আহত হৈছে ২০গৰাকী ছাত্ৰ ছাত্ৰী গুৰুতৰভাৱে আহত ৫গৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ছত্তীশগড়ত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্বাচনী প্রচার অহা ৭ আৰু ১৭ নৱেম্বর অনুষ্ঠিত হব নির্বাচন বিধানসভা নির্বাচনের নির্বাচনী প্রচার ব্যস্ত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পুনৰ বৃদ্ধি হল পিঁয়াজের দাম ১০ টকাক বৃদ্ধি হয়েছে প্রতি কেজি পিঁয়াজের দাম রাজ্যত প্রতি কেজি পিঁয়াজের দাম হয়েছে ৬০ টকা পাইকারি বাজারত ৫৩ টকা হয়েছে পিঁয়াজের দাম শারদীয় দুর্গা পূজার আনন্দর পিছতে এখন রাজ্য সরকারের যোগান বিভাগে মাধমার সুধাইছে সর্বসাধারণ নাগরিকক নিশাটোৰ ভিতৰতে পিঁয়াজৰ দাম প্ৰতি কেজি ১০ টকাকৈ বৃদ্ধি কৰি ৰাম টাঙো সোধাইছে সৰ্বসাধাৰণক পিঁয়াজৰ দাম বৃদ্ধি হোৱাৰ সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া লোকসভা নিৰ্বাচনক লৈ বৃহস্পতিবাৰে বিৰোধী ঐক্যৰ উমৈহতীয়া বৈঠক হোটেল লিলিত আসন বুজাবুজি সন্দৰ্ভত বৈঠকত আলোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মন্তব্যত আন বিৰোধী নেতাৰ ক্ষোভ ১৪খন আসনতে কংগ্ৰেছ প্ৰাৰ্থী দিব বুলি কৈছিল ভূপেন বৰাই বিৰোধী বৈঠকত আলোচনা হোৱাৰ সম্ভাৱনা আসন ভাগ বতৰাক লৈ নিৰ্বাচনী কৌশল সন্দৰ্ভতো কৰা হৈছে আলোচনা সমষ্টি অনুযায়ী নিৰ্বাচনী ৰণকৌশলৰ আলোচনা উমৈহতীয়া নিৰ্বাচনী ইছ্যু সন্দৰ্ভতো আলোচনা
কোন সমষ্টিত কোন দলৰ বিজয়ৰ সম্ভাৱনা তাক লৈ কৰা হৈছে আলোচনা ভূপেন বৰাৰ 14টা সমষ্টি কংগ্ৰেছ পাৰ্টিক লৈ আলোচনা কংগ্ৰেছ চিপিআই চিপিআইএম চিপিআইএমএল তৃণমূল কংগ্ৰেছ এনচিপি ৰাইজৰ দল অসম জাতীয় পৰিষদ আৰজেডি আঞ্চলিক গণমৰ্চা আম আদমী পাৰ্টি আৰু জেডি শুক্ৰবাৰে মুক্তি লাভ কৰিব যতীন বৰাৰ বহু প্ৰতীক্ষিত ছবি ৰাঘৱ মুক্তিৰ পূৰ্বে বৃহস্পতিবাৰে টীম ৰাঘৱে সেৱা ললে কামাখ্যা মন্দিৰত আৰু ইয়াৰ পিছতে চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰলৈ টীম ৰাঘৱৰ ৰেলী টীম ৰাঘৱৰ কাৰ ৰেলীত অংশ লয় বহু সংখ্যক লোকে যোৰাপাতত অবৈধ গোভৰ্তি বাহন জব্দ কৰা হৈছে অবৈধভাৱে সৰবৰাহ কৰা 20টা গোধন জব্দ কৰা হৈছে নগাঁৱৰ পৰা বৰ্ণিহাটলৈ সৰবৰাহ কৰা হৈছিল গৰুসমূহ যোৰাপাত আৰক্ষীৰ অভিযানত জব্দ হৈছে ট্ৰাকখনৰ লগতে সৰবৰাহকাৰী নলবাৰীত বুধবাৰে নিশা ভয়াৱহ পথ দুৰ্ঘটনা ধমধমাত অনুষ্ঠিত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান উপভোগ কৰি আহি থকা অৱস্থাত বালিতৰাত সংঘটিত হৈছে দুৰ্ঘটনাটো পালচাৰ বাইক আৰু এনফিল্ড বাইকৰ মাজত মুখামুখি সংঘৰ্ষত দুৰ্ঘটনাত এজন লোক গুৰুতৰভাৱে আহত হৈছে বিহপুৰীয়াত পুনৰ ভয়ংকৰ অগ্নিকাণ্ড নগাঁৱৰ 1 নং ৱাৰ্ডত সংঘটিত হৈছে অগ্নিকাণ্ডত 4খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান জুইত ভস্মীভূত হৈছে বিজয় দশমীৰ দিনা সংঘটিত অগ্নিকাণ্ডত ভস্মীভূত হৈছিল 2খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অসম মালা আলোচনীৰ অধীনত মৰাণ নাহৰকটীয়া সংযোগী পথটো সম্প্ৰসাৰণৰ কামক লৈ ৰাইজৰ বিৰোধ পথ বহল কৰাৰ পৰিৱৰ্তে ঠেক কৰাৰহে অভিযোগ পূৰ্বৰ নলা বাদ দি ঠেক সীমাত নিৰ্মাণ কাৰ্য চলোৱাৰ অভিযোগ কৰিছে ৰাইজে ৰঙিয়া সমীপৰ গুৰেশ্বৰ পৰিষদীয় সমষ্টিৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিত ধন আত্মসাত কৰাৰ অভিযোগ কেলেংকাৰীত নাম সাঙুৰ খাইছে ইউ পি পি এলৰ খণ্ডিকৰ ভি চি ডি চিৰ অধ্যক্ষ মইদুল ইছলাম সম্পাদক আব্দুল কৰিম আৰু গুৰেশ্বৰ ব্লক কমিটিৰ সদস্য শ্বাহজান আলীৰ বিৰুদ্ধে বৃহস্পতিবাৰে অন্ত পৰিব অমৃত কলহ যাত্ৰাৰ শংকৰদেৱ কলাক্ষেত্ৰত ৰাজ্যিক আনুষ্ঠানিক সভা অন্ত পৰিব মোৰ মাটি মোৰ দেশ কাৰ্যসূচী অনুষ্ঠানৰ মুখ্য অতিথি ৰাজ্যপাল গোলাপ চাহান কাটাৰীয়া শুক্ৰবাৰে দিল্লীলৈ প্ৰেৰণ কৰা হ'ব প্ৰথমটো কলহ দিল্লীত আলফা আৰু চৰকাৰৰ চুক্তিৰ পিছতে ভংগ কৰা হ'ব সংগঠন কাজিৰঙাত আলফাৰ সাধাৰণ সভাৰ পিছতে ঘোষণা সম্পাদক অনুপ চেতিয়াৰ সভাত চুক্তিৰ খচৰা সন্দৰ্ভতো কৰা হৈছে আলোচনা কাজিৰঙাত অনুষ্ঠিত আলফাৰ সাধাৰণ সভাত লোৱা হৈছে বহুকেইটা সিদ্ধান্ত সাধাৰণ সভাত লোৱা প্ৰস্তাৱ চৰকাৰৰ সৈতে সম্পাদিত হ'বলগীয়া চুক্তি সন্দৰ্ভত মত প্ৰকাশ কৰিছে একালৰ আলফাৰ কেপ্টেইন তথা টেণ্টিং অফিচাৰ জীৱন গোস্বামী ওৰফে শতাব কুমাৰে 2003 চনত অপাৰেশ্যন অল ক্লিয়াৰ সময়ত বন্দী হোৱা গৌৰীসাগৰৰ জীৱন গোস্বামী এই সময়ত কিদৰে তেওঁৰ সতীৰ্থ নিৰুদ্দেশ হৈছে সেই বিষয়ে সদৰি কৰাৰ লগতে অসমৰ খিলঞ্জীয়াৰ অস্তিত্ব যাতে অনন্তকালৰ বাবে সুৰক্ষিত হয় তাৰ বাবে ব্যৱস্থা লোৱাৰো দাবী জনাইছে নদী পৰ্যটনে বহন কৰিছে এক অনন্য মাত্ৰা হাতসাগৰ 13 নদীৰ সিপাৰৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুৰে কলিয়াবৰৰ শিলঘাটত উপস্থিত হৈছে 8জনীয়া এটি বিদেশী পৰ্যটকৰ দল এম ভি মহাবাহু জাহাজেৰে শিলঘাট পালেহি গ্ৰেট ব্ৰিটেইন আৰু আয়াৰলেণ্ডৰ পৰ্যটকৰ এটি দল এম ভি মহাবাহু জাহাজেৰে অসমৰ পৰ্যটন ক্ষেত্ৰ ভ্ৰমণ কৰিবলৈ শিলঘাট নদীঘাটত উপস্থিত হৈছে 2023-24 পৰ্যটন বৰ্ষৰ প্ৰথমটো বিদেশী পৰ্যটকৰ দল কলিয়াবৰৰ শিলঘাটত উপস্থিত হৈছে বিদেশী পৰ্যটকে পৰিদৰ্শন কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তাৰপিছতে শিলঘাটৰ কলিয়াবৰৰ চাহ বাগিচাৰ মাজত বিহু দলৰ নাচনীৰ সৈতে বিহু নাচি আনন্দিত হৈ পৰে বিদেশী পৰ্যটকসকল পৰৱৰ্তী সময়ত শিলঘাটস্থিত অসম সমবায় মৰাপাট কল পৰিদৰ্শন কৰে বিদেশী পৰ্যটকৰ দলটোৱে সামাজিক মাধ্যমত দেৱী দুৰ্গাক লৈ বিতৰ্কিত পোষ্ট দিয়া মৃদুল বৰদলৈৰ বিৰুদ্ধে দিয়া হৈছে এজাহাৰ থানাই থানাই এজাহাৰ কাৰ্বি আংলঙৰ মৃদুল বৰদলৈৰ বিৰুদ্ধে উত্তৰ গুৱাহাটী থানাত গোচৰ ধৰিলে বিশ্ব হিন্দু মহাসংঘ অসম দুৰ্গা পূজাৰ মাজতে মৃদুল বৰদলৈ দিছিল বিতৰ্কিত পোষ্ট মৃদুল বৰদলৈক অতি শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী পশ্চিমবংগৰ এটা প্ৰতিষ্ঠানত কৰ্মৰত মৃদুল বৰদলৈ ধেমাজি উন্নয়ন খণ্ডৰ অন্তৰ্গত পোষ্টৱেটিং গাঁৱৰ এটি পৰিয়ালে লাভ কৰা নাই চৰকাৰী কোনো ধৰণৰ সাহায্য বিগত 10 বছৰে এটি জৰাজীৰ্ণ গৃহতে বসবাস কৰি আহিছে নীলাক্ষী দত্ত ডেকা নামৰ মহিলাগৰাকীয়ে বহুবাৰ চৰকাৰৰ ওচৰত আবেদন জনায়ো লাভ কৰা নাই এটি গৃহ গোৱালপাৰা পশ্চিম সমষ্টিৰ প্ৰাইমাৰী গাঁৱৰ ৰাইজৰ জৰাজীৰ্ণ দলঙৰ ওপৰে বিপদ সংকুল যাত্ৰা অঞ্চলটোৰ 15-20খন গাঁৱৰ ৰাইজে অহা যোৱা কৰে এই পথটোৰে ছাত্ৰ ছাত্ৰীসকলেও মৰাণক শৰণ দি পাৰ হয় দলং শীঘ্ৰে দলংখন নিৰ্মাণৰ দাবী কৰিছে স্থানীয় লোকে সমাগত ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজা লক্ষ্মী বন্দনাৰে মুখৰ হ'ব ৰাজ্যৰ চৌদিশ এতিয়া শিল্পালয়সমূহত লক্ষ্মীৰ প্ৰতিমাত নিৰ্মাণত ব্যস্ত হৈ আছে মৃৎশিল্পীসকল গহপুৰৰ মা কালী শিল্পালয়তো লক্ষ্মী প্ৰতিমাত অন্তিম পৰশ দিয়াত ব্যস্ত বন্ধুত্ব প্ৰেম ভালপোৱাৰ এক অপূৰ্ব নিদৰ্শন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্যানৰ মিহিমুখত দীৰ্ঘ সময় ধৰি দুটা হাতীৰ বন্ধুসুলভ ধেমালিয়ে দৃষ্টি আকৰ্ষণ কৰিছে বহু পৰ্যটকৰ এনে দৃশ্যই সুন্দৰতা বৃদ্ধি কৰিছে ৰাষ্ট্ৰীয় উদ্যানখনত
হাত হিঙি মাৰিত আৰক্ষীৰ মাৰাথন দৌৰ প্ৰতিযোগিতা আৰক্ষী পতাকা দিৱস উপলক্ষে দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ আৰক্ষী প্ৰশাসনৰ মাৰাথন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আৰক্ষী চাউনীৰ পৰা বৰায়ৰ আলগা বি এছ এফ কেম্পলৈকে প্ৰায় 5 কিলোমিটাৰ দূৰত্বৰ দৌৰ প্ৰতিযোগিতা হয় জামুগুৰিহাটৰ বসমপুৰ গাঁৱত ৰংগপীঠ পৰিৱেশ কলা বিদ্যালয়ৰ উদ্যোগত মুক্তি অনুষ্ঠানত সম্পন্ন হৈছে কাৰ্যসূচীৰ লগতে সংগতি ৰাখি ৰংগপীঠ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মাধৱদেৱৰ পৰম্পৰা পিম্পুৰা গোস্বাৰ শংকৰদেৱ বিৰচিত ৰুক্মিণী হৰণ নাটখনি মঞ্চস্থ কৰে ওদালগুৰি জিলাৰ ভাৰত ভূটান সীমান্ত অঞ্চলত বনৰীয়া হাতীৰ পিছৰত ধান পকাৰ সময়ত নিতৌ জাক জাক হাতীয়ে বিঘাই বিঘাই ধান খাই তহিলং কৰিছে বন বিভাগে গুৰুত্ব প্ৰদান নকৰাৰ উঠিছে অভিযোগ নীলবাৰী চাহ বাগিচাৰ লগতে চিকৰাজানত নাহৰ ফুটুকীৰ আতংক চাহ বাগিচাৰ নলাত 3টাকৈ নাহৰ ফুটুকী পোৱালি প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে কেইদিনমানৰ পূৰ্বে বন বিভাগৰ পিঞ্জৰাত আবদ্ধ হৈছিল এটা নাহৰ ফুটুকী প্ৰতিবাদত উত্তাল লক্ষীমপুৰৰ বঙালমৰা লালুক বিহপুৰীয়া সংযোগী ৰাজ্যিক গড়কপ্তানী পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আমচুৱে সংখ্যালঘু অধ্যুষিত অঞ্চলত ৰাস্তা ঘাটসমূহ উন্নয়নৰ দাবীত কৰিছে প্ৰতিবাদ বলিয়াবৰৰ হাতীমৰা দুৰ্গা মন্দিৰত নৃসংহ অৱতাৰ ভাওনা প্ৰদৰ্শন কৰা হৈছে বুধবাৰে নিশা শিৱসাগৰৰ শ্ৰীগুৰু নাট্য গোষ্ঠীৰ দ্বাৰা প্ৰদৰ্শন কৰা হৈছে ভাওনা শ্ৰী শ্ৰী দশপূজা মা দুৰ্গা হাতীমৰা দেৱালয় পূজা সমিতিৰ উদ্যোগত প্ৰদৰ্শন কৰা হৈছে ভাওনা জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ কামপুৰত পুনৰ এজন লোকৰ মৃত্যু হৈছে চিকিৎসাধীন অৱস্থাত থকা কামপুৰৰ বিশিষ্ট সাংস্কৃতিক কৰ্মী সমাজসেৱী কমল বৰাৰ মৃত্যু হৈছে বৰাৰ মৃত্যুত সমগ্ৰ কামপুৰতে শোকৰ ছাপ পৰিছে বিশ্বকাপত নেডাৰলেণ্ডৰ বিৰুদ্ধে 309 ৰাণত অষ্ট্ৰেলিয়াই বৃহৎ জয় কেংগাৰু বাহিনীৰ বিধ্বংসী বলিঙত মাত্ৰ 90 ৰাণতে অল আউট হৈছে ডাচ বাহিনী অষ্ট্ৰেলিয়াৰ ৱাৰ্ণাৰ মেক্সৱেলৰ বিস্ফোৰক শতক নখোলা ক্ৰীড়া সংস্থাৰ উদ্যোগত নক আউট ফুটবল প্ৰতিযোগিতাৰ সামৰণি সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতি প্ৰদত্ত গুভা দেউৰজা নক আউট ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন উদ্বোধন কৰে মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশিষ শৰ্মাই দুৰ্গোৎসৱৰ লগত সংগতি ৰাখি প্ৰতি বছৰৰ দৰে এইবাৰো হাজোত অনুষ্ঠিত হৈছে পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা নাও খেলৰ পৰম্পৰা ধৰি ৰখাৰ প্ৰয়াসেৰে খলিহামাৰীৰ পুঠিমাৰী নৈৰ বুকুত পাঠানচৰ যুৱ সমাজে হাছান আলী সোঁৱৰণী অনুষ্ঠিত কৰে প্ৰতিযোগিতা উত্তৰ আমেৰিকাৰ লুইছন চহৰত গুলীচালনাত নিহত হৈছে 22 জনকৈ লোক আহত প্ৰায় অৰ্ধশতাধিক লোক বন্দুকধাৰী যুৱকৰ নিৰ্বিচাৰ গুলীচালনা ৱালমাৰ্টৰ এখন ৰেষ্টুৰেণ্টত হৈছে গুলীচালনা চি চি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে বন্দুকধাৰী যুৱকজনে বুধবাৰে নিশা সংঘটিত হৈছিল এই ঘটনাটো ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে ইজনৰ পিছত সিজনকৈ হামাছৰ শীৰ্ষ নেতা হামাছৰ নৰ্থ খান ইউনিজ বেটেলিয়নৰ কামাণ্ডাৰ টাইছিৰ মুবেষ্টৰক হত্যা কৰা হৈছে ছিৰিয়াৰ বিৰুদ্ধেও প্ৰত্যাক্ৰমণ অব্যাহত আছে শুক্ৰবাৰে দিল্লীলৈ প্ৰেৰণ কৰিব প্ৰথমটো কলহ অমৃত কলহ যাত্ৰাৰ পৌৰ নিকায়ৰ পৰা সংগ্ৰহ কৰা হ'ব দুটাকৈ কলহ সংগ্ৰহিত হ'ব লগা মুঠ কলহৰ সংখ্যা হৈছে 440টা কংগ্ৰেছৰ চৰে চৰে যাত্ৰা নাটক চাহ ভাত খাবলৈ কংগ্ৰেছৰ যাত্ৰা চৰলৈ এই অভিযোগ শ্ৰীমান আলীয়ে সংখ্যালঘু মানুহক বিনামূলীয়া বিদ্যুৎ নালাগে সংখ্যালঘু এলেকাত প্ৰথমে মানুহক সুৰক্ষা লাগে 75 বছৰে কংগ্ৰেছে চৰৰ মানুহক কি দিলে বুলিও কৰিছে প্ৰশ্ন কংগ্ৰেছে প্ৰথমে পাপৰ পৰাচিত্ৰ কৰিব লাগিব চৰত কংগ্ৰেছ সফল হ'ব লাগিলে কৰিব লাগিব 6টা কাম নীলি চাউফা বাঁহবাৰী লোকক ন্যায় প্ৰদান কৰিব লাগিব ৱাকফ সম্পত্তি উদ্ধাৰ কৰা চৰৰ মাটি পট্টা প্ৰদানকে ধৰি 6টা কাম কৰিব লাগিব বুলি মন্তব্য কৰিছে শ্ৰীমান আলীয়ে সংখ্যালঘুক টুপি পিন্ধোৱাৰ দিন উকলিছে 75 বছৰে কংগ্ৰেছে টুপি পিন্ধালে সংখ্যালঘুক ধ্বংস কৰিছে কংগ্ৰেছে চৰৰ মানুহক ডি ভোটাৰ সজাই হাৰাশাস্তি কৰিছিল কংগ্ৰেছে 75 বছৰে নকৰা কাম এতিয়া কৰিব বুলি ক'লে কোনে বিশ্বাস কৰিব বুলিও প্ৰশ্ন কৰিছে শ্ৰীমান আলীয়ে দশমীত নিজম পৰিল প্ৰতিটো পূজা মণ্ডপ ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠিত কৰা দেৱীৰ প্ৰতিমা বিসৰ্জন ঢাক ঢোল তাল শংখধ্বনিৰে মুখৰিত হৈ পৰিছে নদীৰ ঘাট অশ্ৰুসিক্ত নয়নেৰে ভক্তই এবছৰলৈ বিদায় দিছে দেৱী দুৰ্গাক চাৰিদিনে ঢাক ঢোল তাল শংখধ্বনি তথা পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণেৰে মুখৰিত হৈ থকা পূজা মণ্ডপসমূহত নিমাময় পৰিৱেশ পুনৰ এবছৰলৈ অস্ত্ৰসিক্ত নয়নেৰে দেৱীক বিদায় দিছে ভক্তমান লোকে দশমী উপলক্ষে মঙলবাৰে নিশা পৰ্যন্ত প্ৰতিটো নদী ঘাটত দেখা গ'ল ভক্তৰ ভিৰ এইবাৰ পূজাত পূৰ্বতকৈ কম হৈছে দুৰ্ঘটনা তুলনামূলকভাৱে জি এম চি এইচত ভৰ্তি হৈছে কমকৈ পূজাৰ চাৰিদিনত 282গৰাকী পথ দুৰ্ঘটনাত পতিত হৈছে আৰু সপ্তমীত 52গৰাকী অষ্টমীত 66গৰাকী দুৰ্ঘটনাত পতিত হৈছে নৱমীত পতিত হৈছে 80জন আৰু দশমীত 86জন সৌভাগ্যবশত মৃত্যু হোৱা নাই কোনো এজন লোকৰ গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰীঘাটৰ যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থা জাহাজ চলাচলৰ সঠিক স্থানৰ লগতে ফেৰীঘাটৰ নিৰ্মীয়মান পথ আৰু
জেটি সমূহ বিশৃঙ্খল অবস্থাত থকার বাবে ফেরি সেবা সামগ্রিকভাবে বন্ধ রাখা হয়েছে। পূজার বন্ধত অফিস কছাৰী কর্মচারীর মাজত দুরাবস্থা। সামগুড়ীত বিধায়ক রকিবুল হোসেনক দেখা গেছে অন্য এক রূপত, গায়কর রূপত বিধায়ক রকিবুল হোসেন। দশমী উপলক্ষে সামগুড়ি তিনিআলির 125 বছরিয়া পূজার সাংস্কৃতিক সন্ধ্যার অনুষ্ঠানত ভিগু কাশ্যপর সমান্তরালকে গীত গাইছে রকিবুল হোসেনে। শিবসাগরের স্বগৃহত বর্ণিল আকাশ সাংমাইম। জুনিয়র এশিয়ান ব্যাডমিন্টন চ্যাম্পিয়নশিপত স্বর্ণ পদক বর্ণিল আকাশর 17 অক্টোবরের 22 অক্টোবরলৈকে চীনত অনুষ্ঠিত হয়েছিল চ্যাম্পিয়নশিপ। শিবসাগরের কৃষ্ণনগরের স্বগৃহত উপস্থিত হয়েছে বর্ণিল আকাশ সাংমাইম। শিবসাগর কেন্দ্রীয় বিদ্যালয়ের অষ্টম শ্রেণীর ছাত্র হয়েছে বর্ণিল আকাশে ফাইনেলত চীনের প্রতিদ্বন্দ্বী পরাস্ত করে সোণৰ পদক লাভ করেছে। উল্লেখ্য যে জুনিয়র এশিয়ান ব্যাডমিন্টন চ্যাম্পিয়নশিপত স্বর্ণ পদক লাভ করা বর্ণিল আকাশ সাংমাই হয়েছে প্রথমগী খেলোয়াড়। দলীয় হাইকমান্ডর রুখত পড়ার ভয়ত এবার অমৃত কলজ যাত্রাত অংশ লওয়ার বিরত থাকিল কংগ্রেসের বিধায়ক আব্দুল পাতেন খন্দকার। বগাইগাঁও জেলা আয়ুক্ত কার্যালয়ত চলি থাকা অমৃত কলজ যাত্রার কার্যসূচীর মাজতে ক্যামেরা দেখি পলাইছে বিধায়কগী। প্রাক্তন রাজ্যসভার সাংসদ কুমার দীপক দাসে অগপ ত্যাগ নকরে বলে দাবি করেছে জ্যেষ্ঠ অগপ নেতা পনিভূষণ চৌধুরীয়ে। বগাইগাঁওত অমৃত কলজ যাত্রার কার্যসূচীর অংশ লো অগপ নেতা কুমার দীপক দাসে দল ত্যাগর সম্ভাবনা নাকচ করেন। নলবাৰীৰ মুকালমুৱাত মুখ্যমন্ত্রীর বিশেষ আঁচনির সাইকেল বিতরণ। বরক্ষেত্রীত 2913 সাইকেল বিতরণ করা হয় ছাত্র ছাত্রীর মাজত আর পর্যায়ক্রমে সাইকেল সমূহ বিতরণ করে থাকা হব বলে জানিবলৈ দিয়ে অধ্যক্ষগৰাকী। মূর মাটি মূর দেশ কার্যসূচীর অন্তর্গত গোলাঘাটত অমৃত কলজ যাত্রা শুভারম্ভ। গোলাঘাটর সমন্বয় ক্ষেত্রের গুৱাহাটী অভিমুখে যাত্রা শুভারম্ভ করে বিধায়কদ্বয় মৃণাল শইকীয়া আর বিশ্বজিৎ ফুকনে। বাক্সার মুসলপুরত রাইজে গাঁঠির ধন ভাঙি মেরামতি করেছে দলং। খান সার নাই কিন্তু জনপ্রতিনিধি অথবা বিভাগীয় কর্তৃপক্ষের। দুমুনি মুসলপুর সংযোগী পথর আহুপার ডেকাডুম নৈর উপর রাইজে শ্রমদান করেছে দলং নির্মাণ। এগারী ওয়ার্ড সদস্যক লো বিজেপি আর কংগ্রেসের মাজ চলিছে এটা তনাওজোড়া। 15 অক্টোবর জাগিরত সমষ্টি দক্ষিণ ধরমতুল গাঁও পঞ্চায়েতের 4 নং ওয়ার্ডের সদস্য গম্ভীর আছে বিজেপি ত্যাগ করে যোগদান করেছিল কংগ্রেসত আর শেহতীয় পুনের বিজেপি লো ঘুরি যা বলে সামাজিক মাধ্যমত হয়েছে প্রচার। 12 বছর পিছত নিজ গৃহত উপস্থিত হয়েছে এজন নির্দিষ্ট ব্যক্তি। কমলপুরের বুরকা গাঁওয়ার সুরেন কলিতা নামের ব্যক্তিগুলিকে ভুবনেশ্বর রাজপথত উদ্ধার হয়েছিল বিধায়ক দিগন্ত কলিতা প্রচেষ্টাত নিজ গৃহত উপস্থিত হয়েছে সুরেন কলিতা। বিজয়া দশমীত রঙিয়াত দেখা গেছে সম্প্রীতির আন এক সুন্দর নিদর্শন। মসজিদত আজান দিয়ারে রয়ে গেছে বিজয়া দশমীর শোভাযাত্রা। রঙিয়ার 2 নং ওয়ার্ডর স্টেশন রোডর সার্বজনীন দুর্গা পূজার সদস্যই লাউড স্পিকার আর ঢাক ঢোল বন্ধ করে আজান শেষ হওয়ালেকে রয়ে গেছে শোভাযাত্রা। জামুগুড়িহাটর ডিকরাই চাহ বাগিচা খেলপথারত রাবণদা কার্যসূচীর রূপায়ণ। অশুভ শক্তিক দমন করার লক্ষ্যে বিজয়া দশমীর সংগতি রাখি আন্তঃরাষ্ট্রীয় হিন্দু পরিষদের রাষ্ট্রীয় বজরং দলের উদ্যোগত 45 ফুট উচ্চতার রাবণদা কার্যসূচী রূপায়ণ হয়। দরং জেলার গুৱাহাটীলৈ অমৃত কলজ যাত্রা আরম্ভ। জেলা উপায়ুক্তর নেতৃত্বত 6টা পঞ্চায়েতের 12টা অমৃত কলহ লৈ গুৱাহাটীলৈ যাত্রা। 27 অক্টোবর গুৱাহাটীর রাজ্যের বিভিন্ন জেলার সংগ্রহ করা হয়েছে অমৃত কলহ নিয়া হব দিল্লি। লোকসভা নির্বাচন সমাগত রাজনৈতিক দলসমূহে সাংগঠনিক ভেটি টনকিয়াল করবলে উঠি পড়িলার সময়তে কংগ্রেসের বিশ্বনাথ জেলার অন্তকণ্ডল। বিশ্বনাথ জেলা কংগ্রেসের সভাপতি দিলীপ বড়ুয়ায় নিজের পৈতৃক সম্পত্তির দরে দল ব্যবহার করার অভিযোগ করেছে তৃণমূল কর্মী। গহপুরের এনসিসির উত্তর পূর্বর কেডেট সকলের সিএটিসি 99 কেম্প 48 আসাম নেভেল ইউনিটের উদ্যোগত অনুষ্ঠিত হয়েছে এই কেম্প। দুর্গাপূজাত শঙ্করী কলাকৃষ্টি ব্যবহারক লো রাজ্য জুড়ি প্রতিক্রিয়া। সত্রাধিকারের আরম্ভ করে বহু সাধারণ লোকেও এই কার্যত করেছে প্রতিক্রিয়া। দুর্গাপূজার বিসর্জনত গায়ন বায়ন প্রদর্শন করা হয়েছিল নাহরকটিয়াত। নাহরকটিয়া হনুমান মন্দিরের দুর্গাপূজা সমিতিয়ে কালি পূজা বিসর্জনের সময় প্রদর্শন করেছিল গায়ন বায়ন। দেব বাদ্য বজার শঙ্করদেব কিনু তোমার লীলা নাম পরিবেশন করেছিল মূর্তি বিসর্জনের আগে আগে। প্রতিক্রিয়া প্রকাশ মাজুলীর আধার সত্রর সত্রাধিকার মহেশ চন্দ্রদেব গোস্বামী। নিকটবর্তী উপরতলা সিনিয়র বেসিক স্কুলত অহা 18 আর 19 নভেম্বর অনুষ্ঠিত হবলগা শতবার্ষিক অনুষ্ঠানের লাইভ ভোটা স্থাপন। 1924 চনতে স্থাপন হওয়া গোয়ালপাড়া জেলাখনের ভিতরতে এখন অন্যতম তথা ঐতিহ্যমণ্ডিত বিদ্যালয় হয়েছে উপরতলা সিনিয়র বেসিক স্কুল। ইন্ডিয়া পেনোরামলৈ নির্বাচিত অসমৰ তথ্যচিত্র। নন ফিচার ফিল্ম শাখাত নির্বাচিত হয়েছে 5খনক তথ্যচিত্র। নির্বাচিত হয়েছে অসম আরক্ষীর ডিআইজিপি পার্থ সারথি মহন্তর পরিচালিত তথ্যচিত্র লাচিত দা ওয়ারিয়ার। মরিগাঁও আর জাগিরতর অমৃত কলহ
গুৱাহাটীলৈ প্ৰেৰণ। মৰিগাঁও জিলাৰ আয়ুক্ত দেৱাশিষ শৰ্মাই জাগিৰোডৰ কপিলি ৰাইডাৰৰ সদস্যসকলৰ সৈতে মটৰচাইকেলেৰে এই যাত্ৰা আৰম্ভ কৰিছে। দপকাৰ আজি মুদ্দিনে নিৰ্মাণ কৰিছে ৰয়েল এনফিল্ড কাৰো বৃদ্ধি বা পৰামৰ্শ নোলোৱাকৈ নিজৰ অভিজ্ঞতাৰে ৰয়েল এনফিল্ডৰ বাইক নিৰ্মাণ কৰি দেখুৱাইছে চমক। সম্প্ৰতি সামাজিক মাধ্যমতো ভাইৰেল হৈ পৰিছে আজি মুদ্দিনে নিৰ্মাণ কৰা এই ৰয়েল এনফিল্ড বাইকখন। বাক্সাৰ বিলপাৰাত হাতী মানুহৰ সংঘাত। মঙলবাৰে নিশা হাতীৰ আক্ৰমণত নিহত হৈছে এজন লোক। নিহত লোকজন হৈছে প্ৰদীপ বড়ো। গোৱালপাৰা অব্যাহত আছে হাতী মানুহৰ সংঘাত। দুধনৈ মাছ জখিলিৰ গুৱাবাৰী গাঁৱত দিনৰ পোহৰতে 12-15 জনীয়া এটা হাতীৰ জাকে মুক্ত বিচৰণ কৰাত ৰাইজৰ মাজত আতংকৰ সৃষ্টি হৈছে। গোৱালপাৰা লক্ষীপুৰত বনৰীয়া হাতীৰ জাক মুক্ত বিচৰণ। বন্য হস্তীৰ জাকে এফালৰ পৰা খাই তহিলং কৰিছে শালি ধানৰ খেতি। আনফালে যোগাযোগৰ মূল পথত বিচৰণ কৰি বিপদত পেলাইছে পথচাৰীকো। গোঁসাইগাঁৱৰ ভৰত নগৰত বন্য হস্তী উপদ্ৰৱ। গাঁওখনৰ নিবাসী জিঠু মুৰমুৰৰ এটা বাসগৃহ ভাঙি ধান চাউল খাই সামগ্ৰী নষ্ট কৰিছে আৰু তেনে ক্ষেত্ৰত বন বিভাগে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই বুলি অভিযোগ কৰিছে স্থানীয় লোকে। ডিব্ৰুগড় জিলাৰ জকাই 2 নং মহামাৰী গাঁৱত নাহৰ ফুটুকী পোৱালি উদ্ধাৰ কৰা হৈছে। উদ্ধাৰ কৰা পোৱালিটো বন বিভাগে নিজৰ দায়িত্বত লৈ চিকিৎসাৰ ব্যৱস্থা কৰিছে। বিশ্বকাপত তালিকাৰ দ্বিতীয় স্থানলৈ উন্নীত হৈছে দক্ষিণ আফ্ৰিকা। 149 ৰাণত বাংলাদেশক পৰাস্ত কৰিছে দক্ষিণ আফ্ৰিকাৰ। 5 উইকেটত 382 ৰাণ সংগ্ৰহ কৰিছিল দক্ষিণ আফ্ৰিকাই। 233 ৰাণত অল আউট বাংলাদেশ। বংগোপসাগৰত সাগৰীয় ঘূৰ্ণী হামোনৰ তীব্ৰ ৰূপ। বাংলাদেশৰ লগতে দক্ষিণবংগ এলেকাত প্ৰবল বৃষ্টিপাত। মাছমৰীয়াসকলক সাগৰলৈ যোৱাত বাধা নিষেধ। প্ৰশাসনৰ বুধবাৰে সন্ধিয়ালৈ বংগত প্ৰৱেশ কৰিব হামোনে। বংগৰ মেদিনীপুৰ 24 পৰগনা জিলাত মুষলধাৰ বৰষুণ। উৰিষ্যাৰ পাৰাদ্বীপৰ পৰা 290 কিলোমিটাৰ দূৰত্বত অৱস্থান সাগৰীয় ঘূৰ্ণী হামোন। ঘণ্টাত 85 কিলোমিটাৰ বেগত প্ৰৱেশ কৰিব হামোনে। বুধবাৰে 19 দিন হৈছে ইজৰাইল হামাছৰ যুদ্ধ। গাজা, ৱেষ্ট বেংক, ছিৰিয়া আৰু লেবাননত অব্যাহত আছে ইজৰাইলীৰ প্ৰচণ্ড আক্ৰমণ। ইজৰাইলৰ বায়ুসেনাৰ আক্ৰমণত 5 পেলেস্তানী ইছলামিক জিহাদী নিহত হোৱাৰ খবৰ। ৱেষ্ট বেংকৰ জেনিন চহৰত নিহত হৈছে 5 পেলেস্তানী ইছলামিক জিহাদী। ছিৰিয়াৰ ইজৰাইল নগৰত ইজৰাইল বায়ুসেনাৰ আক্ৰমণত ছিৰিয়া সেনাৰ এটা মুখ্য কাৰ্যালয় ধ্বংস হয়। আনহাতে ছিৰিয়াৰ কাফ্ৰা নগৰত ছিৰিয়াৰ ৰাডাৰ বেটেলিয়ান, অস্ত্ৰকাৰ আৰু বায়ুসেনাৰ ঘাটিত ইছৰাইলে আক্ৰমণ কৰা বুলি দাবী কৰিছে ছিৰিয়াই। 7 অক্টোবৰৰ পৰা এতিয়ালৈকে যুদ্ধত নিহত হৈছে 6400ৰো অধিক লোক। পেলেস্তানৰ 5000ৰ অধিক আৰু ইছৰাইলৰ 1400ৰো অধিক লোক নিহত হৈছে। যুদ্ধত আহত হৈছে 10000ৰো অধিক লোক। গাজাত হামাছৰ কমাণ্ডাৰ আবেদ আল ৰহমানক হত্যা কৰিছে ইছৰাইলে। আত্মগোপন কৰি থকা অৱস্থাত গুলীয়াই হত্যা কৰা হৈছে। আবেদ আল ৰহমানৰ মৃত্যুত হামাছৰ বাবে এক বৃহৎ ক্ষতি। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন হৃদৰোগত আক্ৰান্ত হৈছিল নেকি? মঙলবাৰে সেই বাতৰি প্ৰচাৰ হোৱাৰ লগে লগে বিশ্বজুৰি হাহাকাৰ লাগে। বাতৰিত কেইবাটাও কোৱা হৈছিলে যে অসুস্থতাৰ বাতৰি লুকুৱাই ৰাখিবলৈ পুটিনৰ বডি ডাবল বা নকল পুটিনক ৰাজহুৱা স্থানত ব্যৱহাৰ কৰা হৈছে। আৰু বঞ্জীৰ দৰে এই বাতৰি বিয়পি পৰা ততাতৈয়াকে ক্ৰেমলিন কৰ্তৃপক্ষই স্পষ্টীকৰণ জাৰি কৰিছে আৰু কৈছে যে ৰাষ্ট্ৰপতি পুটিন সুস্থ আছে আৰু তেওঁ কোনো ধৰণৰ হৃদৰোগত আক্ৰান্ত হোৱা নাই। ক্ৰেমলিনৰ মুখপাত্ৰ ডিমিট্ৰি পেস্কভে কয় যে পুটিন সম্পূৰ্ণ সুস্থ আছে আৰু দৈনন্দিন কাম কাজ কৰি আছে। আনহাতে পুটিনৰ বডি ডাবল ব্যৱহাৰ কৰা বুলি ওলোৱা বাতৰিক হাস্যকৰ আখ্যা দিছে পেস্কভে। এই বাতৰিক ভুৱা বাতৰি বুলি খণ্ডন কৰিছে পেস্কভে। শাৰদীয় দুৰ্গা পূজাত মহানগৰীত সুৰাৰ বন্যা। 3 দিনত 22,50,00,000 টকাৰ সুৰা বিক্ৰী হৈছে। গুৱাহাটীত অষ্টমীৰ পৰা দশমীলৈ বৃহৎ পৰিমাণৰ সুৰা বিক্ৰী। বিগত বৰ্ষত বিক্ৰী হৈছিল 16,80,00,000 টকাৰ সুৰা। ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।